নমস্কাৰ আজিকালি প্ৰায় সকলোবোৰ মানুহে লাহে লাহে ফ্ৰিজৰ ব্যৱহাৰ কৰিবলৈ ধৰিছে আৰু ফ্ৰিজ আমি কিয় ব্যৱহাৰ কৰো যাতে আমাৰ যিবিলাক খাদ্য বস্তু আছে সেইবিলাক সতেজ থাকে আৰু বহু দিনলৈ যাতে আমি তাক সাঁচি ৰাখি খাব পাৰো কিন্তু আপোনালোকে জানেনে আমি যে কিছুমানে ফ্ৰিজত আমি ফলমূল ৰাখি থওঁ তা কিমান অপকাৰী আৰু যদি আপোনালোকে এই কেইটা ফলমূল ফ্ৰিজত ৰাখি থৈ খাই আছে তেনেহলে আপোনালোকে এইখিনি তথ্য জনাটো বহুতেই দৰকাৰী কাৰণ আপোনালোকৰ বাবে ই অতি ভয়ংকৰ হ'ব পাৰে নমস্কাৰ বন্ধু বান্ধৱীসকল মই কিংকৰ চৌধুৰী পুনৰবাৰ স্বাগতম জনাইছো আমাৰ কেচিটক ফেমিলিলৈ বন্ধু বান্ধৱীসকল ফ্ৰিজত যদি আমি ফলমূল ৰাখো তেনেহলে এই ফলমূলসমূহৰ গুণাগুণ নোহোৱা হোৱাৰ লগতে ই শৰীৰৰ বাবেও ভয়ানক হৈ পৰে এতিয়া মই আপোনালোকক কম সেই কেইবিধ ফলমূলৰ নাম যি কেইবিধ ফলমূল আপোনালোকে ফ্ৰিজত প্ৰায় থোৱাটো বন্ধ কৰি দিয়ক কল কল আপুনি প্ৰায় ফ্ৰিজত নাৰাখিব কাৰণ আপোনালোকে নিশ্চয় জানে যে কল ফ্ৰিজত ৰাখিলে ই অতি সোনকালে কলা পৰি যায় কিন্তু ইয়াৰ কাৰণটো আপোনালোকে জানেনে কলৰ ঠাৰিত ইথিলিন নামৰ এবিধ ৰাসায়নিক থাকে যাৰ ফলত ই নিজে কলা পৰাৰ লগতে ইয়াৰ লগত যদি আপুনি বেলেগ ফলমূল ৰাখি থয় তেতিয়া সেই অন্য ফলমূলসমূহ নষ্ট কৰি পেলায় তো আপোনালোকে কল ফ্ৰিজত নাৰাখিব আপোনালোকে প্ৰায় বাহিৰতে ৰাখিবলৈ চেষ্টা কৰক দ্বিতীয়তে তৰমুজ বহুত ফলটো আচলতে ডাঙৰ হৈ পৰে আৰু কেতিয়াবা আমি কি কৰোঁ ইয়াক আধা খাই আধা ফ্ৰিজত ভৰাই থওঁ সেইটো আটাইতকৈ ডাঙৰ ভুল কাম তৰমুজ কেতিয়াও আধা খাই ফ্ৰিজত ভৰাই থব নালাগে তেতিয়া তৰমুজত থকা এন্টিঅক্সিডেন্টবিলাক নষ্ট হৈ পৰে আৰু ই স্বাস্থ্যৰ বাবে হানিকাৰক হৈ পৰে মানুহৰ ঘৰত প্ৰায় থকা এবিধ ফল হৈছে আপেল আৰু আপেলো বহুতে ফ্ৰিজত ৰাখি খায় কিন্তু আপোনালোকে জানেনে ফ্ৰিজত ৰাখিলে আপেলৰ গুণাগুণ নষ্ট হোৱাৰ লগতে ই সোনকালে বেয়া হৈ পৰে আপোনালোকে আপেল বহুত দিনলৈ সতেজ কৰি ৰাখিবলৈ হ'লে আপোনালোকে কাগজেৰে আপেলবোৰ মেৰিয়াই থব পাৰে তেতিয়া আপেলবোৰ বহুত দিনলৈ আপুনি সাঁচি ৰাখি খাব পাৰিব তেতিয়া ইয়াৰ আপেলৰ গুণাগুণো নষ্ট নহয় আপোনালোকৰ বাবে হানিকাৰকো নহয় নম্বৰ 4 আপোনালোকৰ বাবে আটাইতকৈ প্ৰিয় ফল হৈছে চাগে বহুতৰে আম কিন্তু আপোনালোকে জানেনে আমো আপুনি ফ্ৰিজত থৈ খাব নালাগে আম যদি আপুনি ফ্ৰিজত থৈ ৰাখে হয়তো ই বহু দিনলৈ আপুনি সাঁচি ৰাখিব পাৰিব কিন্তু আমৰ পৰা যিখিনি আপোনালোকে গুণাগুণ পাব অৰ্থাৎ এন্টিঅক্সিডেন্টখিনি আমো ফ্ৰিজত থলে আপোনালোকৰ বাবে বেয়া হৈ পৰে আৰু আপোনালোকে সেই এন্টিঅক্সিডেন্টখিনি আমখিনিৰ পৰা আপোনালোকে কোনো গুণ লাভ কৰিবলৈ সক্ষম নহয় আৰু আটাইতকৈ শেষত যেটো আপুনি আটাইতকৈ জনাটো দৰকাৰী লিচু প্ৰায় গৰমৰ দিনত ওলায় আৰু লিচু যেতিয়া আপুনি ফ্ৰিজত ৰাখি থয় তেতিয়া ই হয়তো বহুত দিনলৈ বাকলিটো সতেজ থাকে কিন্তু আপুনি হয়তো নাজানে ইয়াক ফ্ৰিজত থোৱাৰ ফলত ই পিছত ইয়াৰ গুণাগুণ নষ্ট হোৱাৰ লগতে লিচু ফ্ৰিজত থলে ইয়াৰ ভিতৰৰ ফালে বিষাক্ত হৈ পৰে যেটো আপোনালোকৰ বাবে স্বাস্থ্যৰ বাবে অতি ভয়ংকৰকাৰী তো আপোনালোকে লিচু ফ্ৰিজত থৈ নাখাব অৰ্থাৎ হৈছে এনেকুৱা ধৰণৰ প্ৰায়বোৰ বস্তু আপুনি যেতিয়া ফ্ৰিজত থয় এয়া শাক পাচলিয়ে হওক নাইবা অন্যান্য কিছুমান বস্তুৱে হওক ফ্ৰিজত থলে বহুত বস্তু সতেজ নিশ্চয় থাকে কিন্তু ইয়াৰ গুণাগুণসমূহ নষ্ট হয় তো ফ্ৰিজৰ ব্যৱহাৰ যিমান ভাল সিমান তাৰ বেয়া গুণো আছে আপোনালোকে ভাবি চিন্তি প্ৰায় যদি নথবলগীয়া বস্তু হয় বা আপোনালোকে অতি সোনকালে শেষ হয় তেনেহলে সেই বস্তুটো আপোনালোকে ফ্ৰিজত নথোৱাই ভাল যদি বন্ধু বান্ধৱীসকল আপোনালোকৰ এই তথ্যখিনি আপোনালোকৰ ভাল লাগিছে তেনেহলে প্লিজ ভিডিঅ'টো এটা লাইক কৰি নিশ্চয় দিব আৰু ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নপাহৰিব অসমৰ পৰা টেক আৰু নলেজ চেনেল প্ৰায় নোহোৱা হৈ গৈছে তাৰ মাজতে আপোনালোকৰ সৈতে আছো মই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ ইমানখিনি মই ভিডিঅ'টো চোৱাৰ কাৰণে জয় আই অসম